গুড মৰ্ণিং মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া প্ৰায় নটামানেই বাজিবলৈ হ'ল আৰু শুই উঠিছোঁহে শুই উঠি ভাবিলেও আজি ব্লগ এটাকৈ আৰম্ভ কৰোঁ মানে ঘৰৰ পৰা বহুত দিনৰ পিছত এনেকৈ ডেইলী ব্লগ আজি দিছোঁ বাকী ইছুমইনা আৰু দেউতাক শুই আছে তাৰপিছত এইফালে আজি হৈছে দেওবাৰ আৰু আজি চাৰি তাৰিখ হয় আৰু এইফালে এতিয়া মই অলপ বহি লৈছোঁ মানে মুখখন ধুই মেলি আৰু রাত কাম বাকি ব্লগটো চাই থাকি আর দিন রাখবলে চেষ্টা করি কি করি কি নকো টপতাপত কামগুলা করে লোনে ফলে যাবলগা আছে আজৰি হৈ মেলি গা পা ধুই মেলি ভগৱানৰ ওচৰত সা জানালো দিনটো যাতে ভালে কুশলে যায় তারপরে এই ফলে আমার ইস্যু মানুষ কলগত পুরা খেলি আছে কি কৈছা তুমি හ ট ව को यह আৰু এইফালে এতিয়া খাব লৈছোঁ গৰম পানী ৰাতিপুৱা সদায় গা ধোৱাৰ পিছত এয়া খোৱা হয় চাহ পাতি থৈ আহিছোঁ আৰু খাম আৰু মানেকৈ আৰু ৰ'দটো যে বিৰাট দিছিল আৰু ওলাই আহিছিলোঁ কাম এটাত আঠলৈ যাই আহিম বুলি কৈছিলোঁ ইচ্যুক মানে বান্দৰে কামুৰিলে কামোৰা নাই মানে আচুৰিলে অকণমান তাকে তাৰ ভেকচিনটো বিচাৰি বিচাৰি এতিয়ালৈকে পোৱা নাই তাৰপিছতে এতিয়া এখেত যাব তিনিচুকীয়া মোক ঘৰত নমাই থৈ যাব এয়া এতিয়া কেইটা বাজিলে চাৰে বাৰটা ওলাই আহিছিলোঁ ৰাতিপুৱাই ভেকচিন বিচাৰি বিচাৰি ক'তটোৱে নাই দুলিয়াজনত আৰু এতিয়া যাব তিনিচুকীয়া আমাৰ এই ইচ্যু উৎপাতৰ কাৰণে হৈছে দেই বান্দৰৰ লগতো খেলিছে আৰু ঘটনাটো মই কি হ'ল ক'ম বাৰু পিছত ভগৰাই দিছে এনেকে ঘৰত আহিলো মানে এখেত গৈছে তিনিচুকীয়া ইয়াতে মোক নমাই দিলে আৰু ভাগৰ লাগিলে যিহেতু কোনটো কোনটো লাগিব আৰু এতিয়া ঘৰ আহি পালোহি এতিয়া প্ৰায় আবেলি চাৰিটামানেই বাজিছে আৰু আহিয়ে চিধা এইটো মানে খানা ৰেটো কৰিছো কাৰণ ইমান দেৰি হ'ব বুলি মই ভবাই নাছিলোঁ আজি মানে তাৰ ভেকচিন আছিলে তাক যিহেতু বান্দৰে আঁচুৰিলে সেইটো কাৰণে আজি দুই নম্বৰবাৰ মানে দুই নম্বৰটো বেজী আছিলে তাৰপিছতে সেইখন আজি মানে বন্ধ য'ত দিছিলোঁ আমি তাৰপিছত চবতেই বিচাৰিলোঁ দুনিয়াজনত যিমান ফাৰ্মা মানে ফাৰ্মাচী আছে তাত মানে সেই ভেকচিনটো নায়েই মানে তাৰপিছত আজিতো বন্ধ আৰু ভেকচিন মানে টাইমৰ মতে নিদিলে হ'লেও বেলেগ ডক্টৰক দেখালোঁ ডক্টৰে ক'লে যে এদিন লেট হ'লে একো নাই নেক্সট দিব পাৰিবা কিন্তু মাক হয় ন মাকৰ মনটো একদম নহয় তাৰপিছত বিচাৰি বিচাৰি যিহেতু নাপালোঁ তেখেতক হ'লোঁ নাই তুমি একদম লগালগেদি তিনিচুকীয়া যোৱা তাত একদম পাপায় অঁ সঁচাকৈ তাত পালেগৈ তেওঁ আৰু মই মানে ঘৰত সোমাই দিলোঁ তেতিয়া ভাগৰ লাগিলে ন গোটেই দিন মানে ঘূৰি ফুৰিছোঁ ৰাতিপুৱা চাৰে দহটাতে যোৱা এটা বাজি গ'ল তেতিয়ালৈকে একদম ঘূৰিয়ে আছোঁ ঘূৰিয়ে আছোঁ ভাবিছিলোঁ আজি দেওবাৰ দিনটো অকণমান ইফাল সিফাল যাম কিবা কিবি খাম সেনেকৈ বুলি মানে ভাবি ওলাই গৈছিলোঁ কিন্তু দেৰি হৈ গ'ল উপায় নাই বাকী এতিয়া তেখেতে দৰৱটো আনিলে মানে ভেকচিনটো আনিলে তাৰপিছত আহিব ছিষ্টাৰ এগৰাকীক অকণমান পাছত ভেকচিন দিবহি মই তাৰ আগতে বোলো তাক খিচিৰি খুৱাই মেলি ৰেডি কৰি লওঁ আকৌ ৰাতিকৈ আলহীও আহিব মানে মাইনীহঁতৰ বায়সত আহিব বাকীহে আৰু কিছুমানক খিচিৰি খুৱাই মেলি আজৰি কৰালোঁ আৰু এয়া সি টিভি চাই আছে দেখিছে নহয় একদম ডেকা হৈছে দেই চাৰ্ট খুলিহে লৈছে আৰু একদম ডেকা ল'ৰাৰ নিচিনাকৈ আৰু এইফালে ৰ'দটো চাওকচোন ইমান বেছি ৰ'দ নহয় এয়া এইফালে এতিয়া মই কাপোৰ ধুইছোঁহে এইফালে প্ৰায় এতিয়া পাঁচটামানেই বাজিবলৈ হ'ল এয়া ৰাতিপুৱা গা ধোৱা কাপোৰ যিহেতু ধোৱা নাছিলোঁ কিছুমান কাপোৰ আজৰি হৈ অকণমান বোলো আৰাম কৰোগে এই হ'ম বুলি ভাবিছিলো এয়া দেখিছে নহয় একদম এইফালে বাহ সাজিছে মানে চৰাই আৰু এইবিলাক লেতেৰা কৰি দিছে আৰু সোমগৈ বুলি ভাবিছিলো কিন্তু আকৌ কামবিলাক নহয় এইফালে আমাৰ ইচু আমাৰ ইচুৱে বেজি লৈ দেখিছে এয়া এইটো বেজি লোৱা লৰালি আর এই ফলে ইস্যুমা ফুল এতিয়া আসল তার ভাগর লাগিলে মানে দিন তো ঘুরে ঘুরে আরও মানে মানে ঘর যেহেতু সুমাই দিলো ভাত খাই মানে কাৰণ ইয়াক খোৱাৰ বহু সময় হৈ গৈছে ঘৰতে মানে চাৰিটামান বাজিবলৈ চাৰে তিনিটামান বাজি গ'ল চাৰিটা বজাত ঘৰত পাইছোঁ বিয়াৰ দি মানে সেইটো কাৰণে কাৰণ ভাব লাগিলে যে ধুনীয়াকৈ ধুই শুই গ'ল ভাবিছোঁ ময়ো অকণমান ফ্ৰী লওঁ আৰু ময়ো ভাতকেইটা খাই চিধা মানে আহিছোঁ ভাগৰো লাগিছে অকণমান তাৰপিছত ৰাতিপুৱা তেনেকৈ গুচি গ'লোঁগৈ গা ধুকাপৰবিলাক আছিলে সেইবিলাক ধুই মেলি আজৰি কৰি এতিয়া ৰুমলৈ আহিলোঁ কিছুমানকো খোৱালোঁ আৰু আজি আৰু ঘৰত আলহী আহিব তাৰ আগতে ক'লেও মই অকণমান ভাবি লওঁ মানে বিৰাট বেছি ভাগৰ লাগিছে আৰু জানেই আৰু ল'ৰা ছোৱালীৰ লগত লাগি থাকিলে একদম পূৰা ভাগৰ লাগে আকৌ নিজৰ কামখিনিতো থাকেই সেয়াই আৰু কেতিয়া ডাঙৰ সময় লাগিছে আৰু লাহাফালে প্ৰথমতে দেখাই লৈছোঁ মোৰ ৰুমটো মানে আমাৰ ৰুমটো ইয়াত দেখিছে নহয় বস্তু ইফাল সিফাল গোটেই খেলা বস্তু ক'বালৈ যোৱাৰ আগত এইখিনি আৰু এইফালে ঘৰলৈ যাবলৈ ওলাই মেলি ৰেডি ইচ্ছু ক'ত আছ চংলক ইচু অ ইচু ই হেৰিয়া দেখিছে ওলাই মেলি ৰেডি হয় কি কৈছে ব'লা ন আৰু এইফালে মোৰ ওলাই মেলি ৰেডি হৈ গ'ল চুলিখিনি খনিয়াবলৈ বাকী আছে ধুইছিলোঁ মানে তাৰপিছত মা ওলাব আৰু আৰু বিহু বুলি যিহেতু ভাত খোৱা হোৱাগে নাছিলে মানে মা ইমান দিন শিৱসাগৰত আছিলেগৈ মামাহঁতৰ ঘৰত আহিছেহে আজি তিনিদিনমান হৈছে তাৰপিছত মাৰ হৈ গ'লে বোলে এতিয়াই মাতি দিওঁ আৰু এইফালে ভাগৰে লাগি যায়গৈ ল'ৰাৰ লগত দৌৰি দৌৰি এয়া দেখিছে নহয় এয়া মানে চব ফালৰ পৰা কি কৰিলো নহয় কি আছো ইমানে তীখৰ হৈছে মানে আৰু এতিয়া আহিছো ওপৰলৈ যোৱাৰ আগতে বোলো কাপোৰ কানিবিলাক সোমোৱাই থৈ যাওঁ ৰদটো ইমান নাই তথাপিও বিৰাটে বেছি গৰম দেই এইফালে আমি ওলালো যাবলৈ এ ফলে একটা ইস্যু ইস্যু হয় গডিয়া এনে গডিয়া বাই বাই লালালাহা মানে আমার খুব দাঁড়াও আর বাইক ইসো তো স্পেশালি ডিবেট আছে আমার মা কারণে কস কস কি টিকা এফ লেটা ফর লেক কোরি এফালে দাইল এইফালে চেং মই নিয়াচোন কোনে খাই নাখাই থকা হয় নে খাই কিনে নতুন কোনে খাই নাখাই মতলব নাই ন মই লৈ লওঁ এইফালে চাটনি ভোট জলকীয়া

মা কেনেকুৱা মজা টেং মৰা স্পেচিয়েলি আপোনাৰ কাৰণে মা একোৱে উলিব নালাগে অলপ নহয় নি গাহৰিকেইটা হয় এয়া নেকি বগা বগা চাউল কেইড

আমাৰ ইচু আৰু ইচু পাপাকে কি খেলিছিল আৰু ঘৰৰ পৰা আহিলো গৈ আহি মেলি খিচিৰি খুৱালো খিচিৰি খাই মেলি এতিয়া আজৰি আৰু এইফালে এতিয়া কোনফাত খেলি আছে আৰু এইফালে মাহঁতৰ ঘৰৰ পৰা দি পঠাইছিলে কাচকল মানে শিৱসাগৰৰ কাচকল ঘৰৰ আৰু এইফালে হৈছে কঁঠালৰ মুচি কাইলৈ মায়ে ধুনীয়াকে বনাব আলহী আহিব কাইলৈ এয়া আৰু লগতে দি পঠিয়াইছে চেংমৰা শাক আৰু যিহেতু গৰমৰ দিন পালেহি আৰু ক'ৰবাততো ওলাই গ'লে ছানগিলাছখন লাগিবই গতিকে একদম প্ৰিয়জনৰ পৰা যদি এনেকুৱা উপহাৰবিলাক মাজে মাজে পাই থাকোঁ আৰু কি লাগে হয়নে কওকচোন বাৰু তাৰপিছতে এইফালে মানে মোৰ আছিলে কিন্তু কিছুমানোৱে কেইদিনমানৰ আগত মানে ভাঙি দিলে তাৰপিছত একেতে কৈছে আকৌ আনিলেতো আকৌ ভাঙিব বাট দিয়া থোৱা ছানগিলাছ তুমি ল'বই নালাগে কিন্তু এনেকৈ যদি ছাৰপ্ৰাইজ পাই যাওঁ আৰু কি লাগে ন আৰু এইফালে আমাৰ ইছ্যুমানো ট্ৰাই কৰি চাইছে দেখিছে নহয় যি লওঁ মানে আমি তাক সকলোবিলাক বস্তুৱেই লাগিব আৰু এইফালে সিও জানে যে এইখন এনেকৈ পিন্ধে মানে কিন্তু নকয়হে চব কথাই বুজি পায় চব বস্তুৱেই চিনি পায় সি আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব